স্পট পিটার আমাক না লাগে না লাগে না লাগে স্পট পিটার আমাক না লাগে টিয়কৰ যিটো বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয় এইটো দ্বিতীয় দিনাৰ কাৰ্যসূচী আজি ডেৰ মাহৰ আগতে ঊনৈশ আগষ্টৰ দিনা এই অঞ্চলৰ ৰাইজে আহিছিলে আহি তথ্য সহকাৰে এখন মেমৰেণ্ডাম দি কৈছিলে যে আপোনালোকে অনৈতিকভাৱে দুই নম্বৰীভাৱে যিবিলাক স্মাৰ্ট মিটাৰ গেজেট নটিফিকেশ্যনত উল্লেখ আছিলে যে 23 চনৰ 31 ডিচেম্বৰৰ ভিতৰত সমূহ চৰকাৰী কাৰ্যালয় ইণ্ডাষ্ট্ৰি আৰু হাই ভেলু কমাৰ্চিয়েলত সংযোগ কৰিব লাগিব কিন্তু আজি আপোনালোকে সমগ্র অসমত 85% সরকারি কার্যালয়ত তেওঁলোকে এই স্মার্ট মিটার সংযোগ করা নাই আর কোনো চাহ বাগিচাত তেওঁলোকে স্মার্ট মিটার সংযোগ করা নাই আর কোনো হাই ভ্যালু কমার্শিয়াল কোনো শপিং মলত তেওঁলোকে স্মার্ট মিটার সংযোগ করা নাই এতিয়া আন্দোলন আরম্ভ হওয়ার পিছত কেইটামান তেওঁলোকে লগাইছে দায় হারিবর কারণে কিন্তু সেই গেজেট নোটিফিকেশন ভায়োলেট করে তেওঁলোকে আমার গাঁৱৰ মানুহৰ ঘৰত যিবিলাক মানুহৰ ঘৰত বিপিএল কানেকশ্যন দিছিলে যিবিলাক মানুহক এইখন চৰকাৰে 250 টকাৰ বৃদ্ধ পেঞ্চন দিছে যিবিলাক মানুহক 1250 টকা অৰুণোদয় দিছে সেই পৰিয়ালবিলাকক 250 টকা দিয়া পৰিয়ালবিলাকক 2500 টকা স্মাৰ্ট মিটাৰ বিল দিছে 1250 টকা অৰুণোদয় পইচা দিয়া পৰিয়ালবিলাকক এতিয়া 3000 4000 10000 পৰ্যন্ত স্মাৰ্ট মিটাৰ বিল দিছে সেই গোটেই কথাখিনি আমি বিৱৰি এই কাৰ্যালয়ত কৈছিলোঁ কিন্তু আজি ডেৰ মাহ উকলি যোৱাৰ পাছত এই কাৰ্যালয় বিষয়াবিলাক শুই আছে তেওঁলোকে চৰকাৰৰ কথামতে কোম্পানীৰ কথামতে শুই আছে তেওঁলোকে লগাবলৈ যাওঁতে এজনো মানুহ যোৱা নাছিলে মই এখন আপোনালোকক দেখুৱাইছো এইখন চাওক এছঅপি এখন আমি দিয়া এছঅপি নহয় এই কাৰ্যালয়টো যদি শিশু কাৰ্যালয় তেওঁলোকৰ পিতামহৰ কাৰ্যালয় এখন দিছিলে চিফ জেনেৰেল মেনেজাৰ পি পি ডি এ পি ডি চি এল বিজুলী ভৱন ইয়াত 5টা দফাত স্পষ্টকৈ লিখা আছে এডভান্স নটিচ দিব লাগিব ইয়াত সকলো মানুহে সুধক কাকো তেওঁলোকে মিটাৰ লগোৱা আগত এডভান্স নটিচ দিয়া নাই ইয়াত লোকেল নিউজ পেপাৰত পাব্লিকেশ্যন দিব লাগিব ক'তো দিয়া নাই ইয়াত ইণ্টিমেশ্যন লেটাৰ দিব লাগিব ক'তো দিয়া নাই লোকেল লেংগুৱেজত লিফলেট বিলাব লাগিব ক'তো বিলোৱা নাই আন নালাগে মিটাৰ চেঞ্জিং ৰিপৰ্ট দিব লাগিব ইয়াত লিখা আছে কোনো ধৰণৰ নিদিয়াকে কোম্পানীৰ হাতত এৰি দিছে এই এছঅপিত লিখা আছে যিবিলাক ল'ৰাই স্মাৰ্ট মিটাৰ লগাবলৈ যাব সেই ল'ৰাবিলাক টেকনিকেলি এক্সপাৰ্ট হ'ব লাগিব তেওঁলোকক এই ৰৈ থকা এছ ডি অ' গৰাকীয়ে তেওঁলোকৰ চব কাগজ পত্ৰ চাই ষ্টাম্প পেড মাৰি তেওঁলোকক চাৰ্টিফাই কৰি দিব লাগিব আৰু সেই আইডেণ্টিটি কাৰ্ড ডিঙিত ওলমাই মানুহৰ ঘৰত স্মাৰ্ট মিটাৰ লগাবলৈ যাব লাগিব কিন্তু এই 5টাৰ ভিতৰত এটাও নিয়ম নাই মনা তেওঁলোকে আৰু দ্বিতীয়তে যিটো মিটাৰ ইয়াত লিখা আছে যে মিটাৰ চেঞ্জিং ৰিপৰ্টত পুৰণি মিটাৰ নাম্বাৰ নতুন মিটাৰ নাম্বাৰ লাষ্ট মিটাৰ ৰিডিং ৰিপৰ্ট সকলো উল্লেখ কৰিব লাগিব কিন্তু কোনো ধৰণৰ নীতি নিয়ম নমনাকৈ ক'ৰবাত মানুহ নথকা অৱস্থাতো যদি স্মাৰ্ট মিটাৰ নলগায় তেতিয়া 10000 30000 পৰ্যন্ত ফাইন হ'ব বুলি ভয় খুৱাই সেই কোম্পানীবিলাকে আমাৰ মানুহৰ ঘৰত স্মাৰ্ট মিটাৰ লগাই দিলে আৰু যিটো আমাৰ গাঁৱৰ মানুহে হাঁহ বিকি মুৰ্গী বিকি ধান বিক্ৰী কৰি 1350 টকা দি নিজে কিনি লোৱা ডিজিটেল মিটাৰ আছিলে সেই মিটাৰটো তেওঁলোকে হলকাই লৈ আনিছে কাকো নুসুধাকে কাকো অনুমতি নোলোৱাকে হলকাই লৈ আহিছে গতিকে এইটো সম্পূৰ্ণ অনৈতিক আৰু এ পি ডি চি এলে কয় যে পুৰণি ডিজিটেল মিটাৰ আৰু নতুন স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰত এফিচিয়েঞ্চি বা কাৰেক্টনেছৰ ক্ষেত্ৰত কোনো পাৰ্থক্য নাই কেৱল আপোনালোকে জানেনে যেনেকে গাড়ী এখন এলেক্সাই আৰু ভি এক্স আই এলেক্সাই দুটা সুবিধা কম থাকে ভি এক্স আই দুটা সুবিধা বেছি থাকে ডিজিটেল মিটাৰটোত তেওঁলোকে আমাৰ ঘৰলৈ গৈ মিটাৰ ৰিডিং ল'ব লাগিছিলে তেতিয়া 2 নম্বৰ কৰিব পৰা নাছিলে কাৰণ মিটাৰ ৰিডিং লওঁতে আমি চাই আছিলোঁ এতিয়া তেওঁলোকে কি কৰিছে অফিচত বহি তেওঁলোকে মিটাৰ বহুৱা কমোৱা কৰিব পাৰে সেইটো 2 নম্বৰ কৰিবৰ কাৰণে তেওঁলোকে স্মাৰ্ট মিটাৰ লগাইছে আৰু সেই কথাটো সেইদিনাখন মুখ্যমন্ত্ৰীয়ে স্বীকাৰ কৰিছে মুখ্যমন্ত্ৰীয়ে স্মাৰ্ট মিটাৰ পক্ষত কৈছে আৰু অহা 3 মাহৰ কাৰণে এতিয়া স্মাৰ্ট মিটাৰ বিল নুঠে তাৰমানে মানুহে আন্দোলন কৰিলে স্মাৰ্ট মিটাৰ বিলটো কমাই দিব আৰু মানুহে আন্দোলন নকৰিলে স্মাৰ্ট মিটাৰ বিলটো বঢ়াই দিব নহ'লে মুখ্যমন্ত্ৰীয়ে কেনেকৈ গম পালে 3 মাহলৈ স্মাৰ্ট মিটাৰ বিল নুঠে বুলি গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি স্বীকাৰ কৰিছে যে এ পি ডি চি এলৰ স্মাৰ্ট মিটাৰে অফিচৰ পৰা নিয়ন্ত্ৰণ কৰে আৰু দ্বিতীয়তে আপোনালোকে জানেনে আগতে ডিছকানেক্ট কৰিবলৈ তেওঁলোকে এখন গাড়ী লৈ যাব লাগে কিন্তু এতিয়া অফিচত বহি তেওঁলোকে মন গ'লে ডিছকানেক্ট কৰি দিব পাৰে আৰু যিবিলাক মানুহে 2 নম্বৰী কৰে যিবিলাক মানুহে চৰকাৰী কাৰ্যালয়ত লাইটৰ মিছ ইউজ কৰে যিবিলাক বাগানে চিটি পিটি বেয়া বুলি 2 নম্বৰী কৰি কাৰেণ্ট মিছ ইউজ কৰে সেই মানুহবিলাকে মাহেকৰ মূৰত বিল দিব আৰু হাজিৰা কৰা মানুহে আগতীয়াকৈ বিল দিব লাগিব সেইটো কেনেকুৱা অন্যায় গতিকে এই ধৰণে আমি অন্যায় কেতিয়াও মানি নলওঁ আৰু আৰু আমি যি ক'বলৈ আহিছোঁ যে এই যে মানুহে মিটাৰ খুলি আনিছে তেওঁলোকৰ গাত কোনো দুখ নাই
এজন খেতিয়ক মানুহে প্ৰথমে খেতি হাল বাবলে কাঠৰ নাঙল লৈ যাব যদি মাটি পানী বুকা থাকে তেতিয়া কাঠৰ নাঙলে হাল বাব যদি মাটি টান হয় তেতিয়া হলে তেও সিম্ফো নাঙল বা প্লাউ খেৰ ডাবল কৰ মাৰিব লাগিব হয় না নহয় যদি আমি স্মার্ট পত্ৰ দিওঁতে যদি তেওঁলোকে মিটা লৈ আনিলে হেতেন তেতিয়া তেওঁলোকে নিজে খুলি আনিব নোৱাৰে ইয়াৰ পাছত কোনোবা এপিডিচিএল বিষয়ে যদি ইয়াৰ এজন মানুহৰ ওপৰত গুছৰ ৰুজু কৰে তেতিয়া হলে আমাতকৈ বেয়া কোনো নহব আমি চৰকাৰৰ এপিডিচিএলক কৈ দিছো যি পৰ্যায়লৈ যাব লাগে যাম এজন মানুহক যদি সুই চাই কি অৱস্থা কৰিম তেওঁলোকে চাই লওক গতিকে আমাক তেওঁলোকে বাধ্য কৰাইছে মিটাৰ খুলিবৰ কাৰণে লাষ্ট মই এটা কথা আপোনালোকক কৈছো যে এইখন চৰকাৰে বহুত ডাঙৰ ডাঙৰ কথা কয় এইটো আজিৰ ৰিপৰ্ট আপোনালোকে চাওক মনডে অক্টোবৰ 21 11:22:35 এতিয়া মই লৈ আনিছো এইখন চৰকাৰে কি কৰিছে হিমন্ত বিশ্ব শৰ্মাই আমাক বুজাইছে স্মাৰ্ট মিটাৰ ভাল কিন্তু আমি তেওঁক কৈছো আপুনি আপুনি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বুজাওক কাৰণ গুজৰাটত স্মাৰ্ট মিটাৰ লগাবলৈ আহিছিলে 1,65,10,860টা আৰু তাত আজিৰ দিনটোলৈকে স্মাৰ্ট মিটাৰ লগাইছে কেৱল 1,45,000 য'ত প্ৰায় 2 কোটি লগাবলৈ আহিছে তাত 1,45,000 লগাইছে আৰু একেই আপোনালোকে চাওক যদি যোগী আদিত্যনাথৰ যিখন উত্তৰ প্ৰদেশত লগাবলৈ আহিছিল 3,09,78,000 তাত তেওঁলোকে মাত্ৰ 13 লাখ লগাইছে আৰু আপোনালোক আচৰিত হ'ব সেই এই নৰেন্দ্ৰ মোদী চৰকাৰে অসমত কেৱল লগাবলৈ আহিছে 69,21,000 য'ত 3 কোটি লগাবলৈ দিছে তাত লগাইছে 11 লাখ যত 2 কোটি লগাবলৈ দিছে তাত লগাইছে 1 লাখ আৰু অসমত কেৱল 69,21,000 লগাবলৈ আহিছে তাত আজিৰ দিনটোলৈকে লগাইছে 26,47,000 ভাবি লওক যদি স্মাৰ্ট মিটাৰ ভাল কিয় নৰেন্দ্ৰ মোদীয়ে 2 কোটি ঠাইত 1 লাখ লগাইছে যদি স্মাৰ্ট মিটাৰ ভাল যোগী আদিত্যনাথৰ বিজেপি চৰকাৰে 3 কোটি টাৰ্গেটত কিয় মাত্ৰ 10 লাখ লগাইছে আৰু আমাক মাত্ৰ 69 লাখ লগাবলৈ দিয়া অসমত কিয় 26 লাখ লগালে মুখ্যমন্ত্ৰীয়ে আমাক সেই উত্তৰ দিব লাগে আজি উৰিষ্যাত মানুহে স্মাৰ্ট মিটাৰ ভাঙি পেলাইছে আজি বিহাৰত স্মাৰ্ট মিটাৰ ভাঙি পেলাইছে কিন্তু আমি ভাঙি পেলোৱা নাই আমাৰ ৰাইজে আজি লৈ আনিছে তামোল পাণ শৰাই লৈ আহিছে তামোল পাণ শৰাই লৈ এই ডকাইত অফিচত চমজাই দিব আৰু ইয়াৰ পিছত যদি আমাক ডিজিটেল মিটাৰ ঘূৰাই নিদিয়ে তেতিয়াহলে নাই ৰঙামাটি নাই গুৱাহাটী এইটো আজি আমি অসম চৰকাৰক কৈ দিছো আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ